गराखनिया ठाईब शुकान बाली आ সেই জাবৰবোৰ তাত লাগি ধৰিছিল পানী ফটাফট শুকোৱাৰ কাৰণে তাৰ শতাধিক সাপ আহিছিল। সাপবোৰ যেতিয়া আগত জেঠ মাহত বাৰশৰ মাৰে সেই বছৰ তেইছশৰ মাৰিছিল, যাৰ বালি উত্তাপত সেই সাপবোৰ মৰি গৈছিল। ডেইৰী কমিটি ককা আইতা গুৰিলৈ গ'লোঁ, তেতিয়া সুধিলোঁ, মোৰ তেতিয়া সাপবোৰ যে মৰি গ'ল সাপ নমৰা কিবা ব্যৱস্থা আছেনে? তেতিয়া তেওঁলোকে কৈছিল বিশ্ব আটাইতকৈ ওখ গাঁটো বুলি কৈছে। মই তেতিয়া বুজি পোৱা নাছিল, তেতিয়া কৈছে বিশ্ব আটাইতকৈ ওখ গাঁ হ'ল বাঁহ, বাঁহ ৰুলে চাহ হ'ব, চাহ হ'লে সাপ নমৰিব আৰু তই গছপুলি গৈ থাক। তেওঁলোকে পঞ্চাছটা বাঁহৰ মূৰা পঁচিছটা বাঁহ দিছিল, পঞ্চাছটা বাতি কলক কিনি আনি বাঁহ গুৰিতে ফুটা কৰি পাঁচদিনৰ মূৰে মূৰে পানী দি বাঁহ লহপহকৈ বাঢ়িছিল। আৰু গছ ৰুওঁতে ৰুওঁতে ত্ৰিছ বছৰ দত্তব্য অৰণ্যত পৰিণত হ'ল, যাৰ বিনিময়ত তাত ফুটিয়া বাঘ আহিল। ঢেকীয়া ফুটিয়া বাঘ হ'লে গড় আহি, গড় অহাৰ লগে লগে দেহকৈ হাতী আহিল। হাতী আহিবৰ বছৰত বহুত হাংগামা প্ৰতিবাদমুখী হৈছিলোঁ।